সৰাই ইউটিউব চেনেলৰ তৰফৰ পৰা সকলোলৈ শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছো। আজি মহা অষ্টমী আৰু দুৰ্গাদেৱীয়ে সকলোলৈ কঢ়িয়াই আনক সুখ সমৃদ্ধি আনন্দৰ লগতে সফলতা। শৰত মানেই হৈছে কহুৱা ফুলাৰ বতৰ, শৰত মানেই হৈছে শেৱালি ফুলাৰ বতৰ, আৰু শৰত মানেই হৈছে দুবৰি বনত নিয়ৰৰ টোপাল মুকুতা হৈ ৰোৱা। গতিকে সকলো শুভ্ৰ কহুৱাৰ দৰে ফুলি উঠক আৰু নৈশৰালি শেৱালিৰ দৰে সুগন্ধিময় হওক আৰু নিয়ৰৰ টোপাল হৈ জীৱিত। ধন্যবাদ।